নমস্কাৰ বন্ধুসকল মই প্ৰাঞ্জল গগৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জীৱনৰ সংস্থাপনৰ আন এটা ভিডিঅ'লৈ আজি অলপ কাটিং কৰিম নেপিয়াৰ কেনেকৈ ছাগলী পুহিলে নেপিয়াৰ কৰিব লাগে খেতি আহক এইটো নেপিয়াৰ কাট কৰিবলৈ এইটো আছে কাটাৰ এইটো কাটাৰ দি কাটিং কৰিম আহক দেখাওঁ কেনেকৈ কৰিছিলোঁ এইখিনি নেপিয়াৰ মই জানুৱাৰী তেৰ তাৰিখে লগাইছিলোঁ লগোৱাৰ পিছত এতিয়ালৈকে তিনিবাৰমান কাটিং কৰিলোঁ প্ৰথম আমাৰ ইয়াতে পোন্ধৰজোপা দিছিলোঁ পোন্ধৰটা ডাল আছিল এতিয়া এটা এটা ডালৰ পৰা চক বহুত বহুত ডাল ওলাইছে ইয়াতে পাঁচটা হৈ গ'ল কিছুমান ইয়াততো বেছি হৈ গ'ল ইয়াতে আপোনাৰ চৈধ্যটা পোন্ধৰটা হৈছে এইখিনিৰ পৰা কাটিং কৰি মই এইখিনিৰ পৰা কাটিং কৰি ইয়াত এনেকৈ লগাইছোঁ এতিয়া ঘৰৰ চাৰিওফালে এতিয়া নেপিয়াৰ লগাইছোঁ এইকেইটা এতিয়া নতুনকৈ এইখিনি লগোৱা পোন্ধৰ দিনমান পোন্ধৰ বিছদিন হৈছে এইখিনি লগোৱা আৰু তেনেকৈ এইটো নতুনকৈ লগাইছোঁ এইটো দহদিন আঠদিনমান হৈছে এইখিনি লগোৱা এইটো আহি আছে চব এনেকৈ গোটেই বাৰী যিমান আছে ঘৰৰ চাৰিওফালে নেপিয়াৰ লগাইছোঁ এতিয়া এতিয়া মই কাটিং কৰিম তেনেকুৱা কাটিং কৰিলে মোৰ ইমান ধুনীয়াকৈ ওলাইছে যিহেতু জেগাই কম এই কৰিলোঁ সেইদিনা কাটিং কৰিছিলোঁ চব কি ধুনীয়া আজিৰ পৰা চাৰিদিন পাঁচদিনৰ আগত কাটিং কৰিছিলোঁ ইয়াতে আছিলে আপোনাৰ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তাৰপিছত আপোনাৰ হ'লেও ত' বিছটামান আছিলে এতিয়া ইয়াৰ পৰা আৰু বেছি ওলাব যোপৰা এইজোপোৱা ডাঙৰ হৈ গৈ থাকিব প্ৰথম অকল এডাল লগাইছিলোঁ ইয়াত আমি এডাল এডালৰ পৰা গৈ গৈ এতিয়া ইমানখিনি হ'লগৈ কাটিং কৰিবলৈ এইডাল ধৰি লওক এইডাল শিপা ইয়াৰ পৰা শিপাবিলাক ওলাই আহিছে আমি কেনেকুৱা মই কেনেকুৱা বস্তু কাটি গৈছোঁ এইটো বস্তু কাটি কৰিছোঁ যাতে এটা ঘাট থাকে তলত তেতিয়া সেইটোৰ পৰা আকৌ ৰুপ চলাব এতিয়া কাটি দিলোঁ এইটো সেইটো কাটি মই আগত হেৰিখিনি ছাগলীক দিম বাইকখিনি মই কাটিং কৰি দিম মোক গোটেই যুজপ কাটি লওঁ প্ৰথমতে ভালকৈ দেখা পাব

এটা চাব কেইটা ওলায় হাঁ সেই দুটা ওলালে এইটো গাঁঠি আছে ইয়াত এইডোখৰী মানে তলত সোমাব এইডখৰী ওপৰত থাকিব তিনিটা হ'ল এইটো এটা আহিব ইয়াত চাৰিটা এইটো অলপ দীঘলকৈ ৰাখি দিম এইটো কাৰণ আগৰটো পাঁচটা পাঁচটা ওলালে আহি যা আকৌ তেনেকৈ মই এজোপা গছৰ পৰা পাঁচজোপাকৈ ওলাই যাব এতিয়া এইটোত মই আহিলোঁ এইটোত যেনেকৈ যেনেকৈ আপুনি ভাবে যে শুদ্ধ বুলি ভাবি মই এনেকৈ শুদ্ধ বুলি ভাবিছোঁ চবেই বেলেগকে আহিব পাৰে কাৰোমতে মোৰতো অশুদ্ধ হ'ব পাৰে মইতো এনেকৈ পাইছোঁ ৰিজাল্ট ৰিজাল্ট ৰিলেণ্টেড কাম কৰিব লাগে সদায় মোৰ ৰিজাল্ট পাই আছোঁ এইটো এনেকৈয়ে ৰিজাল্ট পাইছোঁ মই সেইকাৰণে এনেকৈ দিছোঁ আৰু মই সদায় গুৰিতে কাটো কোনটোৱে কয় এক ইঞ্চিৰ ওপৰত ছয় ইঞ্চিৰ ওপৰত মই গুৰিতে কাটি আছোঁ গুৰিত কাটোৱে মোৰ ধুনীয়াকৈ ওলাই আছে আৰু সকলো বস্তু নিজে ট্ৰাই কৰি ল'ব যে ময়ো কৈছোঁ এনেকৈ ৰুব লাগিব কিবা কৰিব লাগিব সেইবিলাক নিজৰ কথা য'ত যেনেকৈ হয় আৰু এটা বস্তু হা মাটিত একো হাৰ চাৰ দিব নালাগে এনেকৈ হৈ যায় মই ছাগলী গোবৰ দিছোঁ অলপ বাকী একো দিব নালাগে যি পায় তাকে দিব ইমান বস্তু একো ছায়েঞ্চ নহয় আৰু ৰকেট চাইন্স যে এইটো এনেকৈ ৰুব লাগিব এনেকৈ ৰুব লাগিব নহয় চবেই জানে ৰুবলৈ ৰুব আৰু এটলিষ্ট অকণমান বেক আপ হয় আৰু মিলটো আপোনাৰ এতিয়া এনেকুৱা বতৰ তেতিয়া খেতি ছিজনত চাবলৈ মেলিব নোৱাৰিব তেতিয়া আপোনালোকে এহাঁ যদিও খুৱাই নেপিয়াৰ বহুতখিনি সুবিধা হয় আপোনাৰ হেল্থৰ কথা থাকে ত' প্ৰ'টিন বহুত থাকে এইখিনি ত' কিমান ল'লে মই দেখাই দিম আপোনালোকক চব এযো এই কেইজোপা কৰিছোঁ অলৰেডি ইমানখিনি আছে সেইখিনি আছে গোটেইখিনি দেখাই নাথাকোঁ আপোনাক ডিটেইলিং কৰি এইখিনি মই কাটিছোঁ ইয়াতে আপোনাৰ কিমান মানে তেৰ চৈধ্য পোন্ধৰ ষোল্ল চৈধ্য দুই পঞ্চাছ হাজাৰমান আছে আৰু ইয়াত এৰাউণ্ড এশ ওলাব মানে ডেৰশা আজি এনেকৈ ৰুব পাৰিম সেইটো সেইটো মই জানুৱাৰীৰ পৰা ৰুই আছোঁ অলৰেডি বাৰু ঘৰৰ চাৰি পেক চাৰিফালে ৰুইছোঁ সিফালো আছে সিফালেও আছে নিজৰ বেলেগখন বাৰীতে লগাইছোঁ এতিয়া এইখিনিৰ পৰা কাটিং কৰি কৰি কিন্তু মাদাৰ প্লেনখিনি এইখিনি ইয়াৰ পৰাই চব ৰৈ আছোঁ অঁ ধুনীয়া হৈছে আৰু গুটি চুটি এইবোৰ এমেজনত গুটি নানিব দেই মই গুটি আনি বহুত পস্তাইছোঁ নেপিয়াৰো গুটি পায় গুটি পোৱা একদম বেয়া হয় কোৱালিটি আপুনি আহিব লৈ যাব ফ্ৰীকৈ নিব পইচা দিব নালাগে খালী লৈ যাবই লাগিব কুৰিয়াৰ চাকৰিলে আকৌ মোৰ খৰচা হ'ব নহয় সেইবোৰ নকৰোঁ আপোনালোকে আহি লৈ যাব আমাৰ এইটো আপোনাৰ চৰাইদেউ ডিষ্ট্ৰিক্টৰ মাইবিলাক ঘৰ আৰু আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব ছাগলীৰ বিষয়ে দি আছোঁ ডিটেইলিং কৰি আছোঁ আৰু পেলাইছোঁ ওলাই আহিছে অকণমান জাষ্ট খুচি দিব অকণমান অকণমান সময় যদি অলপমান খুচি দিব লাগে ঠিক আছে এইটো ডেকাকৈ ৰুইছোঁ এইটো ইফালে মূৰ কৰিছোঁ এইটো সিফালে মোৰ কৰি ৰুইছোঁ একো নাই কথা নাই আৰামছে ৰ' যেনেকৈ ওলাই তেনেকৈ ৰুই ওলাই যাব আপোনাৰ গছ হৈ এনেও ওলাব এইটো দেখোন ডেকাকৈ ৰুই চাওক কি ধুনীয়াকৈ দুটা ওলাই আহিছে এপাৰ চাওক এ দুটা ওলাই আহিছোঁ এইটো ধুনীয়াকৈ ক'লো লৈ ল'ব ই ধুনীয়াকৈ এপাৰ পৰা এটা ওলাব এতিয়া আপুনি য'ত পাই ৰুই থাকক আৰু দেখিবলৈও ধুনীয়া হয় এতিয়া দেখোন মোক কিমান শলনি হৈছে এতিয়া কাটি দিলোঁ চাওক কেনেকুৱা হৈ গৈছোঁ আকৌ ধুনীয়াকৈ ওলাই যাব দিয়া চাওক এইখিনি কাটিছিলোঁ আকৌ ওলালে আৰু সেই কাটি দিওঁ এইখিনি অলপ সৰু ভুল আছে মই সেইকাৰণে মানে হেৰি ষ্টেমিং কৰিব পৰা হোৱা নাই সেইকাৰণে নাই গৈ আকৌ ওলাব কি অঁ মোৰ দুটা নেপিয়াৰ আছে দেই এইটো হ'ল স্মাৰ্ট নেপিয়াৰ এইটো অলপ হুং হুং আছে এইটো হ'ল এইটো কি নেপিয়া ৰেড নেপিয়াৰ নহয় কি নেপিয়াই গ'ল মই নাজানো এইটো গুটি দিছিলোঁ এমেজনত আহিলে এইটো খুব ধুনীয়া খালে ছাগলী এখন ইয়াৰো সোৱাদ আছে লাগিলে আপোনাৰ পাব এইটো খালী বস্তুটো সৰু সৰু হৈছোঁ দুয়োটাই কম্পেৰিজন চাওঁ দেই এইডাল সৰু দি এইডাল খুব সৰু হয় আৰু গাঁঠিবিলাক ভাল আৰু এইটো খুব ডাঙৰ এইটো চব ডিফাৰেঞ্চ চব এইডাল সৰু হয় এইডাল ডাঙৰ হয় দেখিছে এইডাল খুব ডাঙৰ হৈছে এইডাল চুপাৰ নেপিয়াৰ আৰু এইডাল স্মাৰ্ট নেপিয়াৰ নে কি নাজানো ইয়াত কিন্তু আঁহটো একেবাৰে নাই এইডাল কিবা সৰু সৰু চিলি চুলি পাত আৰু এইডাল অলপ ডাঙৰ পাত ত' এইটোত চাবলৈ বেছি খায় দেই বেছি খায় খাবলৈ কাটি দিলে গোটেইটাই দুয়োটাই খাব একো অসুবিধা নাই এইবিলাকত আৰু দুইটা লাগিলে পাব আপোনালোকে সহজ ত' আপোনালোকে মোৰ চেনেলটো চাই থাকিব আৰু এদিন ডিটেইল কৰিম নেপিয়া ৰুৱাৰ পদ্ধতি কেনেকৈ ৰুব লাগে একো পদ্ধতি নাই আপোনালোকে চাবলৈ বনাম আৰু ভিডিঅ'টো পদ্ধতি একো নাই এনেকৈ খুচি দিলেই হ'ল এতিয়া এইটো গাঁঠি ল'লোঁ এইটো ওপৰলৈ মোক এনেকৈ গুচি দিম ইমান ডোখৰত গুজি দিম মাটিৰ ভিতৰত গুজি দিলে আপোনাৰ হৈ যাব এইটো তিনি চাৰিদিনৰ পিছত দেখিব আমি পোকা ওলাই আহিছোঁ খালি যিমান পাৰি ফ্ৰেছ হৈ থাকিলে ভাল এইটো ওলাই যাব এইটো দুদিনতো লাই যাব ধুনীয়া ফ্ৰেছ হৈ আছে থাকিব এই নেপিয়াৰ ভিডিঅ' বা কিবা দি থাকিম লাহে লাহে আৰু এইবিলাক আৰু ডিটেইলিং কৰিম ফাৰ্মিঙত গাহৰিৰ বিষয়েও দেখাম আপোনালোকক ছাগলীৰ বিষয়ে দেখাম গোটেইখিনি ছাগলীয়ে পোৱালী দিলে ৰিচেণ্টলি সাতটা দিছে এজনীয়ে নহয় চাৰিজনীয়ে দিছে চাৰিজনীয়ে সাতটা দিছে তিনিজনীয়ে দুটা এটা দিলে এজনীয়ে এটা দিলে আৰম্ভ হৈছে আৰু লাহেকৈ ত' আনিম ভিডিঅ'বিলাক লাহে লাহে চব কৰা আছে আৰু এতিয়া সৈতে আপোনালোকে প্ৰথম নেপিয়া ৰুই লওক কাৰণ নেপিয়াৰটো দৰকাৰী বুলি কয় নহ'লেও হৈ যায় এনেই আৰু মানুহক কথা এটা থাকে ন নেপিয়া ৰুব লাগে ছাগলী পুহিলে সেইকাৰণে ৰুইছোঁ আৰু আপোনালোকৰ সেইকাৰণে ৰুই ল'ব এটা এক্সট্ৰা মিল নিচিনা হয় আৰু চাই থাকিব ভিডিঅ'বিলাক সকলোৱে আৰু পাৰিলে শ্বেয়াৰ কৰিব যদি ভাল পাইছে যদি ভাল পাইছে ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ